যি টি য'তে ত'তে পৰিয়ালৰ পৰা আপোনালোকে যাচিছোঁ শাৰদীয়ৰ আন্তৰিক শুভকামনা। আজি এটা সৰু কিন্তু বিন্দাস ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, সকলোৱে চাব, লাইক কৰিব আৰু ছাবস্ক্রাইব কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ। ৰাইজৰ ফুচকাখন মোৰ লগত ওলাই আহিলোঁ। প্ৰথমতে শ্ৰীমতী কিবা লাগতিয়াল সৰু সুৰা কিবা বস্তু ল'লে, তাৰপিছততো আৰু ফুচকা দেখি ৰ'ব নোৱাৰা হ'ল, ফুচকা খালে। তাৰপিছতে আহিলোঁ যোৰহাটৰ অতিতকৈ এক এডোখৰ জনপ্ৰিয় জেগা, হাতীগড় দেৱালয়। হাতীগড় দেৱালয়ৰ মাছখিনি বিশেষকৈ আপোনালোকক দেখুৱাম বুলি আহিলোঁ চাব। অতি এটা ধুনীয়া পৰিৱেশ, মাছখিনি দেখিলে কিবা এটা ভাল লাগি যায়। চাওক, ওচম আমি আছোঁ এতিয়া হাতীগড় দেৱালয়ত। দেৱালয়ৰ পুখুৰীত আপোনালোকে মাছ চাওক, হাজাৰ হাজাৰ মাছ। আমাৰ ওচৰতে হয়, আমি প্ৰায়ে আহোঁ ইয়ালৈ মাছ। আৰু আজি কাছকেইটাও লোৱা নাই, বিৰাট ডাঙৰ ডাঙৰ কাছ আছে।